NDA বনাম ইন্ডিয়া বিরোধী মিত্রজোঁটৰ নতুন নাম ইন্ডিয়া অর্থাৎ ইন্ডিয়ান ন্যাশনাল ডেমোক্রেটিক ইনক্লুসিভ অ্যালায়েন্স দেশৰ উত্তৰে দক্ষিণে বৃহৎ ৰাজনৈতিক কসৰত বেংগালুৰুত যদি সোমবাৰৰে পৰা বিৰোধী মিত্ৰজোঁটৰ দুদিনীয়া বৈঠক দিল্লীত আকৌ এনডিএৰ বৈঠক বিৰোধী মিত্ৰজোঁটত দলৰ সংখ্যা ছাব্বিছটালৈ বৃদ্ধি পোৱাৰ বিপৰীতে কেইবাটাও দল চামিল হৈ এনডিএত দলৰ সংখ্যা বৃদ্ধি পালে আঠত্ৰিশটালৈ তাকে লৈ সমগ্ৰ দেশতে চৰ্চা চলিছে 2024ত 38 ভাৰ্চেছ 26 বেংগালুৰুৰ বিৰোধী মিত্ৰজোঁটৰ বৈঠকৰ পৰা আহিছে কেইবাটাও গৰম খবৰ এইখন বৈঠকতেই কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেই ঘোষণা কৰিলে কংগ্ৰেছ ক্ষমতা বা প্ৰধানমন্ত্ৰী পদৰ বাবে লালায়িত নহয় বিৰোধী মিত্ৰজোঁটৰ নতুন নাম দিয়া হৈছে ইণ্ডিয়া ইণ্ডিয়াৰ সৈতে টেকলাইন হিচাপে থাকিব ইউনাইটেড উই ষ্টেণ্ড পিছে বাওপন্থী দলসমূহে এলায়েন্স শব্দটোক পুনৰ বিবেচনা কৰিবলৈ আহ্বান জনাইছে আনহাতে UPA অধ্যক্ষা ছোনিয়া গান্ধীক নতুন মিত্ৰজোঁটৰ সভাপতি পদত ৰখাৰ বিপৰীতে আহ্বায়ক হিচাপে থাকিব নীতিশ কুমাৰ লক্ষণীয়ভাৱে সোমবাৰৰ নৈশ ভোজমেলৰ মাজতে হোৱা ৰুদ্ধদ্বাৰ বৈঠকতে সিদ্ধান্ত লোৱা হৈছিল কি কি কাৰ্যপন্থা লোৱা হ'ব মঙলবাৰৰ বৈঠকত মঙলবাৰৰ বৈঠকত কংগ্ৰেছ প্ৰতিনিধি হিচাপে অধ্যক্ষ মল্লিকাৰ্জুন খাৰ্গে ছোনিয়া গান্ধী ৰাহুল গান্ধী উপস্থিত থকাৰ উপৰি ভাগ লয় কেইবাখনো ৰাজ্যৰ মুখ্যমন্ত্ৰী তথা এম কে ষ্টেলিন নীতিশ কুমাৰ অৰবিন্দ কেজৰিৱাল হেমন্ত ছোৰেন মমতা বেনাৰ্জীয়ে উপস্থিত থাকে RJD প্ৰধান লালু প্ৰসাদ যাদৱ মঙলবাৰৰ বৈঠকত ভাগ ললে NCP নেতায়ো 2024ত বিজেপি ৰোধৰ লক্ষ্যৰে এনেদৰেই মাৰ বান্ধি থিয় দিছে দেশৰ 26টা বিজেপি বিৰোধী দল একে সময়তে পূৰ্বতকৈও অধিক শক্তিৰে আত্মপ্ৰকাশ কৰিছে NDA 38টা মিত্ৰ দলৰ প্ৰতিনিধিৰে দিল্লীত অনুষ্ঠিত হৈছে NDAৰ মহাবৈঠক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি JP নাড্ডাৰ পৌৰহিত্যত অনুষ্ঠিত বৈঠকতে ঘূৰি আহিছে কেইবাটাও পুৰণি মিত্ৰ দল NDAলৈ পুনৰ উভতি অহাৰ মন মিলিছে পূৰ্বৰ মিত্ৰ লোক জনশক্তি পাৰ্টী আৰু আকালী দল এইবাৰ NDAৰ শক্তি বৃদ্ধি কৰিব মহাৰাষ্ট্ৰৰ একনাথ শিন্দে আৰু অজিত পাৱাৰে শিৱসেনা আৰু NCPক বিভক্ত কৰি এই দুই নেতাই কাষ চাপিছে NDA বৈঠকত ভাগ লৈছে অসমৰ অগপ আৰু UPPLও লক্ষণীয়ভাৱে বিৰোধীৰ শেহতীয়া গতিবিধি দেখি অধিক তৎপৰ হৈ পৰিছে বিজেপি সেয়ে এইবাৰ পুনৰ NDAৰ বেনাৰত 24ৰ নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ পৰিকল্পনা কৰিছে ঘেৰুৱা বাহিনীয়ে তাকে লৈ জমি উঠিছে দেশৰ 2024ত 38 বনাম 26ৰ যুঁজখন নিউজ ডেস্ক News18 অসম নৰ্থ ইষ্ট